हेलो एवरीवन मोर चेनेलटुলৈ সকলোকে স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে আজি মই আপোনালোকলৈ লৈ আহিছো সয়াবিনৰ এটা ৰেচিপি খাবলৈ এনেদৰে বনালে বহুত ভাল লাগে এনেদৰে বনালে মাংসৰ কথা মনতেই নপৰিব একদম মাংসয়ে খাইছুনে সয়াবিনে খাইছুনে ধৰিবই নোৱাৰিব বহুত ভাল লাগে গতিকে বলক তেনেহলে আমি ৰেচিপিটোলৈ আগবাঢ়ো এয়া প্ৰথমে মই দুটা মিডিয়াম সাইজৰ আলু বইল কৰি লৈছো আৰু এয়া সয়াবিনখিনি মই গৰম পানীত তিয়াই ভালদৰে টুকি লৈছো আৰু এয়া হৰু পিয়াজ বিলাহী কেঁচা জলকীয়া এটা লৈছো মই গেছত কেৰাহী বহাই লৈছো আৰু ইয়াতে অকনমান মিঠাতেল দিছো এচামুচ মান দিছো আৰু এতিয়া মই এই কাটি লোৱা এখিনি পিয়াজ নহৰু কেঁচা জলকীয়া আদা এখিনি ভাল বিলাহী অকনমান ভাজি লম অলপ সময় কেঁচা গোন্ধটো জলকীয়া অলপ সময় ভাজি লম এয়া সক মই ভালদৰে ভাজি লৈছো নৰাই এখিনি এনেদৰে লৈছো আপোনালোকে সয়াবিনৰ পৰিমাণ যিমান লয় সেই হিচাপে বাকিখিনি লব গটিকে সকলোৱে গম পাবই কিমানখিনি হয় এয়া সব এখিনি মই এটা ভালদৰে ভাজি ললো আৰু এতিয়া এখিনি মই নমাই ঠাণ্ডা হ'বলৈ দিম এখিনি মই এটা মিক্সি বাটিত ভৰাই লৈছো এতিয়া মই এখিনি মিক্সাৰত দি লম ভালদৰে এয়া হৈ গৈছে মিক্সাৰত দিয়া এখিনি ভালদৰে মিহি হৈ গৈছে মই মিক্সাৰত দি ললো এখিনি ৰেডি আকৌ আনফালে এতিয়া মই কেৰাহী বহাই লৈছো কেৰাহী গৰম হোৱাত মই 2 চামুচ তেল দিছো আৰু এয়া মই আলুখিনি বইল কৰা আলুখিনি এনেদৰে ফ্ৰাই কৰি লম অলপ ৰঙচুৱা হোৱালৈকে মই ভালদৰে ফ্ৰাই কৰি লম এয়া সব আলুখিনি ফ্ৰাই কৰি বনালে খাবলৈ বেছি ভাল লাগে সেইভাবে মই ফ্ৰাই কৰি লৈছো আমি প্ৰায় ফ্ৰাই কৰা হৈ গৈছে এইখিনিটা মই উঠাই লম হে কেখন কেৰাহীতে মই এয়া তেল চক থাকি গৈছিলে যে এতিয়া মই সয়াবিনখিনি দি লৈছো আৰু এইখিনি মই এতিয়া ভালদৰে ৰঙচুৱাকৈ আকৌ ফ্ৰাই কৰিম সয়াবিনখিনি ভালদৰে ফ্ৰাই কৰি ললে তেতিয়া সয়াবিনৰ পৰা যেটো গোন্ধ থাকে সেই গোন্ধটো মানে একেবাৰে নোহোৱা হৈ যায় তেতিয়া আপুনি ধৰিবই নোৱাৰিব একদম মাংসৰ নিচিনা লাগে খাবলৈ তৰকাৰীখন এতিয়া সয়াবিনখিনি মই ভালদৰে ফ্ৰাই কৰি লৈছো এনেদৰে ফ্ৰাই কৰি ললে অকণো গোন্ধ নাথাকে সয়াবিনৰ এইখিনি মোৰ ফ্ৰাই কৰা হৈয়ে গৈছে আৰু এতিয়া মই এইখিনি উঠাই লম এয়া সব ধুনীয়া হৈ গৈছে অকণমান ৰঙচুৱাও হৈ গৈছে এইখিনি মই ফ্ৰাই এতিয়া মই উঠাই লৈছো আকৌ মই কেৰাহীত মিঠাতেল 2 চামুচ দি লৈছো আৰু এয়া শুকান জলকীয়া তেজপাত ইলাচি দালচেনি আৰু লং অকণমান দিছো আৰু এতিয়া মই বাকি পেষ্টখিনি দি দিম এতিয়া মই এইখিনি অলপ ভাজিম ভালদৰে যেতিয়ালৈকে ইয়াৰ কেঁচা গোন্ধটো বাৰু গ'লেই কিন্তু যেতিয়ালৈকে ইয়াৰ বিলাহী আৰু মছলাখিনিৰ পৰা ভালদৰে তেল নেৰে তেতিয়ালৈকে ভাজিম ইয়াত সব সোৱাদ অনুসৰি মই নিমখ দিছো আৰু এয়া প্ৰয়োজন অনুসৰি হালধি দিছো এতিয়া অলপ লৰাই লম আকৌ এতিয়া মই ইয়াতে দিম জলকীয়া গুড়ি আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব আৰু যিসকলে জলকীয়া খাই বেছি ভাল পায় তেন্তে গম পাব আৰু এয়া মই জিৰা আৰু ধনিয়া পাউডাৰ দিছো এইখিনি আমাৰ ঘৰতে কৰা সেইভাবে মই অলপ দিছো এইখিনি ভালদৰে ভজা হৈ গৈছে এয়া সব তেলো এৰিছে বিলাহীখিনিৰ পৰা এতিয়া মই ইয়াতে অকণমান গৰম পানী দি দিম এয়া গৰম পানী দি দিছো পানীৰ পৰিমাণটো আপোনালোকে যদি বেছিকৈ জোল খাই ভাল পায় তেনেহ'লে অলপ সৰহকৈ দিব পাৰে যদি অলপ গ্ৰেভিকৈ ৰাখোঁ বুলি কয় তেতিয়াহ'লে অলপ কমকৈ দিব বাকিটো আলুখিনি বইল কৰাই হয় এতিয়া মই এইখিনি গোটেইখিনি ইয়াতে দি দিছো আৰু ইয়াতে ঢাকনা লগাই মই অলপ সময় উতল আহিবলৈ দিম এয়া চাওক উতল আহিছে আৰু কালাৰ চাওক কিমান ধুনীয়া হৈছে দেখিছেনে উতল আহি ভালদৰে ডাঠ হৈ গৈছে গ্ৰেভিখিনিও আহি গৈছে ভালদৰে
আৰু এতিয়া মই এইখিনি প্ৰায় হৈয়ে গৈছে আৰু ইয়াতে মই এতিয়া শেষত অলপ গৰম মছলা দিম গৰম মছলা দি এয়া মই অলপ গৰম মছলা দিছোঁ গৰম মছলা দি এইখিনি মই এতিয়া অলপমান লৰাই অকণমান 1 মিনিটমান সময় ৰাখি গেছ অফ কৰি দিম এয়া হৈ গৈছে আৰু এয়া এতিয়া মই গেছ অফ কৰি দিওঁ এয়া চাওক হৈ গৈছে কিমান ধুনীয়া হৈছে দেখিছেনে কালাৰ খাবলৈ বহুত ভাল লাগে এনেদৰে বনালে সয়াবিনখিনি ফ্ৰাই কৰি বনালে সঁচাকৈ খাবলৈ বহুত ভাল লাগে আৰু কালাৰটো ধুনীয়া হৈছে দেখিছে গতিকে আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ